নমস্কাৰ ৰাইজ আৰু যিহেতুকে মই দেৱালী দুপৰীয়াৰ ভিডিঅ'টো দিছোঁ আৰু এইটো বাৰু হৈছে ৰাতিৰ ভিডিঅ' আৰু এতিয়া মই সাজি সাজি পূৰা ৰেডি ৰেডি হ'লে কি হ'ব আজি পিছে চাকি বন্তি মই জ্বলাব নোৱাৰোঁ দেউতাক আৰু জীয়েকে মানে বাপেক আৰু জীয়েকে জ্বলাব তো সেইটোৰ কাৰণে আৰু তাইকো ৰেডি ৰেডি কৰাই দিছোঁ কৰি তাই মানে চাকি এতিয়া ৰেডি কৰি আছে তাই নহয় অকলে বাপেকো কৰি আছিল আৰু দুইজনে ধুনীয়া কৰি চাকি বন্তি জ্বলাই মই মানে চাকি বন্তি কিয় দিয়া নাই কিয় দিব পৰা নে ক'ম বাৰু আৰু এনেকুৱাকৈ ধুনীয়া কৰি আমি কলগছৰ মানে তাত যাই আছোঁ চাকি দিবৰ কাৰণে আৰু বেলেগত বাহিৰত নহয় আমাৰ গেটৰ সন্মুখতে আমাৰে মানে কলগছ হয় তো সেইটোৰ কাৰণে মানে ধুনীয়াকৈ চাকি বন্তি দিছোঁ কিন্তু দিলে কি হ'ব ইমান ধুনীয়া কৰি চাকি বন্তি দিয়ে আমাৰ সকলোতকৈ বেয়া লগা এটা মানে কি আজিৰ দিনত মানে দেৱালীৰ নিচিনা দিনত মানে আমাৰ ইয়াত লাইন নাই আহিছে পিছত আহিছে কিন্তু চাৰে সাতটা বাজি গৈছে তেতিয়ালৈকে আমাৰ ইয়াত লাইট নাছিলে আৰু চাওকচোন চাৰিওফালে আন্ধাৰ একদম আৰু কিছুমানে হয়তো অলপ চলপ লাইট লগাইছে সেয়া হৈছে ইনভাৰ্টাৰৰ লাইট আৰু এইফালে যিহেতুকে পাঁচমুখীয়া চাকি দিব লাগে তো সেইটো কাৰণে আমি পাঁচমুখীয়া চাকি দিছোঁ আৰু এতিয়া আহি গ'লোঁ মন্দিৰৰ ফালে আৰু মন্দিৰো পূৰা আন্ধাৰ কিন্তু অলপ চলপ চাকিৰেহে মানে কি কৰি ৰাখিছে আন্ধাৰ লাইন এটা থাকা অমাৱস্যা আৰু কিন্তু এটা গোটা ভগৱান হব হব মাথা গোট জিকি নহওক বাৰু লাইন আহিল আৰু লাইন অহা ফূৰ্তিতে ছোৱালীয়ে মানে ইফালৰ পৰা সিফালে সিফালৰ পৰা সিফালে পূৰা দৌৰি আছে আৰু তাই কৈ আছিল অঁ মা লাইন অহা নাই লাইন অহা নাই মই লেংগা পেজলে হেঙা জৰা মানে ৰাতি যিহেতুকে মানে অলপ জিলিক মিলিক কৰে আৰু তো সৰু ল'ৰা ছোৱালীয়ে সেইটোৱে ফূৰ্তি লাইন আহিব আৰু যিহেতু তাই দুপৰীয়াৰ পৰা দেখিছে যে লাইট ফিটিং কৰিছে চাৰিওফালে লাইন আহিব লাইট জ্বলিব সেইটোৱে এটা ফূৰ্তি আৰু কি তো তথাপিও জিকি নহওক লাইন আহিছে লাইনটো বাৰু আহিছে কিন্তু লাইন আহিলে কি হ'ব মানে সেই আৰু আহাৰ লগা হৈছে আৰু লাইনটো কিন্তু এইবাৰ আৰু ভল্টেজ নাই তো যিকি নহওক আৰু নাহি মামত কৰি কাৰণে আৰু মই ভাল বাৰ্থডেক এইবিলাক কথা আমাৰ ডেক'ৰেশ্যনটো কেনেকুৱা হৈছে সেইটো মানে জনাব আৰু আৰু এইফালে ময়ো পূৰা পষ্ট দি গৈছিলোঁ মই ভাবিছিলোঁ এটা ৰিলচ চীলচ বনাওঁ নাই ইমানেই কালাৰ ডেম মানে ভল্টেজ একবাৰেই নাই তো সেইটো কাৰণে ৰীলচটো বহুত দূৰৰ কথা ফটোও ভাল নুঠিল সেয়ে আৰু তথাপিও যে আহিছে লাইনটো সেইটোৱে বহুত ফটো ভাল হওক ৰিলচ ভাল হওক সেইবিলাক কথা আহি নপৰে ভল্টেজ থাক বা নাথাকা চাই থাকক আৰু এইফালে ঘৰৰ পৰা ওলাই গৈছিলে তেতিয়াই ৰাস্তাত দেখা পালোঁ কিবা মন্দিৰৰ কাৰণে যাই আছে তোমাকো ক'ল আৰু কি যাবৰ কাৰণে তো ময়ো গ'লোঁ সেইটোৰ কাৰণে মানে কিবা অলপ নিয়ম আছে ত' নিয়মখিনি কৰাৰ কাৰণে যাই আছে আমাৰ ঘৰৰ সন্মুখীন গ'ল তো ময়ো গ'লোঁ চাই থাকক এইখিনিয়ে ত' এনেকুৱা কিবা কিবি সৰু সুৰা নিয়ম আছিল সেই নিয়ম থিয়ম কৰি আহি আমিও ৰাস্তাটো অকণমান থিয় দি আছিলো আৰু যিহেতুকে আৰু এইফালে আমাৰ সকলোৰে মৰমৰ জুবিন দাৰৰ কাৰণে মানে চাকিৰে নাম লিখি আছে অ হ'ব আৰু আমি সকলোৱে এনেকুৱাকৈ ৰাস্তাত সেৱা হৈ আছোঁ সৰু ল'ৰা ছোৱালীবিলাকে মানে ফুলঝেৰি লগাই আছে ত' সেয়ে চাই আছোঁ আমাৰ ইয়াত মানে বেছি ইমান এটা বন্ধু নাই আৰু এইফালে মানে প্ৰতিমাটো কিহত উঠাইছে আৰু আমাৰ প্ৰতিমাটো কেনেকুৱা হৈছে জনাব আৰু এইফালে দেওসকলেও সকলোৱে আহি মানে গৈছে আহি আগতে আহিছে আগতীয়াকৈ আহি মানে বহুত সৰু সুৰা কিবা কিবি নিয়ম থাকে যোগাৰ কৰিব লগা থাকে তো সেইবিলাক যোগাৰ থগাৰ কৰি আছে আৰু এইফালে যিহেতুকে খিচুৰি লাবৰা প্ৰসাদৰ কাৰণে সেইবিলাকো কাটি আছে আৰু বহুত সৰু সৰু কিবা কিবি নিয়ম থাকে তো সেইবিলাক মানে চব ৰেডি কৰি আছে আৰু আৰু যিহেতুকে বাৰটা বজাৰ আগত বাৰটা বজাত পূজা আৰম্ভ হ'ব তো সেইটোৰ কাৰণে বাৰটা বজাৰ আগতে গোটেই মানে কামখিনি ৰেডি ক'ত কি লাগে কিনে গোটেইখিনি ঠিক ঠাক কৰি আহিছোঁ আৰু এইফালে আমিও বাহিৰত বহি আছোঁ আৰু মই অলপ এক্সট্ৰা কৰি বহি আছোঁ বাৰু দেখাই পাইছে এ পূজা পাত সিফালে চলি আছে যেহেতুকে মানে ঘর গুছি আলো মোট গাতে বহুত বেশি বেয়া আর মানে চাকি বন্তি নজলার কারণ হয়েছে মানে মানে দুপুরের গাতে বেয়া আসছিল তো সেই ভাত খাই আৰু আমার ইয়াত ভাত খাই দিলে মানে চাকি বন্তি জ্বলো না যায় লগান থাকি চাকি বন্তি জ্বলা যায় তো আজ আজির ভিডিওটি ইমানে আছে যদি ভিডিওটি ভাল পায় লাইক আমি তো একটা শেয়ার করে দিব ধন্যবাদ মর ভিডিওটি শেগুলি সবার